শিৱসাগৰ জিলাৰ লাকুৱা হিলদাৰী কোঁৱৰ গাঁৱৰ ৰাইজৰ উদ্যোগত স্থানীয় চিৰিংগাঁও আৰু গড়কোষ ভকত গাঁৱৰ নামঘৰৰ ৰাইজৰ সহযোগত বুধবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীত অনুষ্ঠিত হৈছে শ্ৰীমদ ভাগৱত পাঠ ব্যাখ্যানুষ্ঠান। হিলদাৰী কোঁৱৰ গাঁও নামঘৰ প্ৰাংগণত আয়োজিত অনুষ্ঠানৰ পুৱা ধৰ্মধ্বজা উত্তোলনেৰে শুভাৰম্ভ কৰাৰ পাছতেই ভাগৱত শোভাযাত্ৰা ওলোৱা হয়। স্থানীয় শ শ ভকত বৈষ্ণৱে অংশগ্ৰহণ কৰা ভাগৱত শোভাযাত্ৰাত গায়ন বায়ন হৰিনামেৰে মুখৰিত কৰি তোলে। বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ অমৃতবাণীৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চল। তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই ভাগৱত পাঠ আৰু ব্যাখ্যানুষ্ঠানত অগণন ভকত বৈষ্ণৱৰ উপস্থিতিত এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হয়। এই তিনিদিনৰ পাঠ আৰু ব্যাখ্যানুষ্ঠানৰ শুভাৰম্ভ কৰে দিহা সম্ৰাট কমলা গগৈয়ে। পুনৰ আধ্যাত্মিক অনুষ্ঠান ভাগিয়ে উঠি অহা প্ৰজন্মক আধ্যাত্মিক দিশত আগবাঢ়ি যোৱাত সহায় কৰিব বুলি সকলো আশা কৰে। শ্ৰীগাঁৱৰ গড়কোষ গাঁৱৰ নামঘৰ ৰাইজৰ সহযোগত অবিৰত শ্ৰীমদ ভাগৱত পাঠ আৰু ব্যাখ্যানুষ্ঠানৰ মূল কাৰ্যসূচী হিচাপে আমি পুৱা 7 বজাত ধৰ্মধ্বজা উত্তোলনে কাৰ্যসূচী আৰম্ভ কৰি 8 বজাত ভাগৱত ভ্ৰমণৰ কাৰ্যসূচী কৰা হয় আৰু পিছৰ সময়ত আমি মূল ভাগৱত ব্যাখ্যা অনুষ্ঠানত শুভ উদ্বোধন কৰি কমলা দিহা সম্ৰাট কমলা গগৈ ডাঙৰীয়া আৰু তেখেত ইয়াৰ পিছতে আমি ভাগৱত পাঠৰ অনুষ্ঠানৰ শেষৰ ফাললৈ আমি মণিমাধৱ কোঁৱৰ ডাঙৰীয়াৰ ব্যাখ্যাকাৰক হিচাপে আমন্ত্ৰণ জনাইছো। নাজিৰাৰ পৰা যদুমণি হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।